Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amrawati bah, e bah bah bah, Amrawati bah, e bah Amrawati bah. Ye kya kantu pongkai dange pongkai dange. Aye kune, kune ro gakhiyore boga kar ronga koile hetu ko. Bhute. Ki bhut? E, ami tu khidia gakhiye khaya so. Dorkar hole ami bez matim. Mangulosul? Kar ki hoise? Lati da. Yeri diyong na. Yeri diyong. Chabi ne nezao. Ish. Yeri diyong na. Chabi ne nezao. Boot adi ki damra basi koise hi adi ya ki hoise ni kana no ya ki hoise basi koise hoise ki ki hoise ei amravati biren sipahi thakute kune khanti singola bongo kore ha kun sur sur ki hoise yan ki hoise 1 minute Constable Biren ka kotiye etia uya duty kori ase Raja Ghoriya kha khokoreya ki rup Genji pinhi duty kore It's my style Pagolor style Hera tumalke ki kajia kori asa he Dostur motiyat kajia hobo Bubhukkha jana khadharonor kotha chinta kori proyojon hole ami khokosto birtu hoto jopiyai poribo lagibo Raja Ghoriya kha khokor ottasaror boli hobo khadharon mehnoti janata Hey Why no hai jote jote obiroto pota lag sir Yaar ki hoye ase apuni janai ottasar jan ambha korise ki hoyse kokchun kok jote ottasar hobo why no hoye tate babot goja biplobor dukani hoy jopiyai poribo na lage moi ki hoyse yaar todonto koribole he yaar asu hera tumaloke yat ki kajia kori asa he yat kono biplob hoa nai No honu ki heri mrs kakuti mur mote etu kiba jinhe hobo bujise hei ki bhut dekha boli he koise Bhut? Bhut mane? Bhut people abar ambho koi banana lage. Robo. Bhutor namot, andho vishakor namot, Amrawati debur ki solich. Aru ekhet kun? O ekhet konok sorma. Bezaliu kore no hoy? Amar gual chitra kedin manor pra? Bhutok kandhot loy, guri puri polo kya hoyse? Mohe tu ekhetok phone kori mati anisu. একহেতে অঞ্চলৰ বৰ নামকৰা বেজ নহয় আচ্ছা ও মহামা কালি সমুদায় ফট ফট আই খুলি দেয়া খুল ইয়া খুল ও খব না কব লাগি যাক লাগি যাক আমি হিংকিং শশান কালি সমুদায় ভূতৰ নাম ভূতৰ নাম বাহকতা গাঁৱৰ লোচন এই মই এটা ভূতৰ কেছ লম নেকি তেনেবোৰ অন্ধবিশ্বাসৰ কাৰণে এতিয়াও দেখোত বহুত অন্যায় আৰু দুৰ্নীতি হৈ আছে Ya khuli diya hok. Dorkar holoy ya kloi club ot alochona hok. Gaon robo. Adoi dok. E tu kintu bor dangor bira. Yar obostha ekebare kahil kori dibo. Bankota gaon luson. Luson kintu bor palwan manu asi. Kotha to kintu thik. Hi kemo khelisil. Era. কথা তো পুরা মিল আছে এই আমি এবৰ কথাত বৰ উস্তাদি নমৰাই ভাল হ'ব কথা তো কিন্তু খসা আমাৰ গুটেই এই অমৰাবতীৰ বাবে এইটো কিন্তু সিকিউৰিটি ফেক্টৰ এ খুলক বুলি কৈছো খুলক ৰকিয়া অ বিপদ আছে কিন্তু দে মোক অপমান কৰিলে মই কিন্তু একেবাৰে এৰি দি কি কৰে ক'
ৰিস্ক কিন্তু আপুনি লব লাগিব বিপ্লৱৰ ব্যৱসায় চলালে নহব এই মুহূৰ্তত মই আপোনাক এৰেষ্ট কৰিব পাৰোঁ পুলিচ আপুনি তাক ধৰিব নোৱাৰাটো আপোনাৰ দোষ কি হ'ল চিত্ৰ বাহাদুৰ তোমাক আকৌ বুটে খেদিছে নেকি বান্ধি লৈ পিটিছে ছাৰ অমৰাৱতী চবৰে গাত লম্বিছে যেন পাওঁ মোক বৰচক তুমি কিবা চোৰ ডকাইত কৰি অহা নাইতো আৰে নাই ছাৰ মই একেবাৰে বৰবাদ হৈ গৈছো মোক বচক ছাৰ এই ৰ'বাচোন ৰ'বা তুমি চিন্তা কৰিব নালাগে বেজ আহিছে বেজ আহিছে মোক গছত বান্ধি লৈ কোমাই কোমাই মাৰি পেলাবলৈ ধৰিছে মই আছো নহয় ব'ল আছোন মোৰ চাইকেলখন তাতে থাকি গৈছে দাদা আৰু এইচব কাৰ ভুল জানে কাৰ প্ৰহ্লাদৰ এই প্ৰহ্লাদ আকৌ কোন পাঁচ বছৰ বয়সত কথা ক'ব নাজানিলে কথা ক'ব নালাগে না কথাটো কি হ'ল সেইটো কোৱাচোন চাওক পাঁচ বছৰ বয়সত প্ৰহ্লাদে কৈছিল ভগৱান বোলে পুষ্টৰ খুঁটাটো থাকে কিন্তু ভূত ক'ত থাকে কি আনো ক'লে বৰ বেয়া কাম কৰিছে তো আচ্ছা এইটো প্ৰহ্লাদৰ ওপৰত কেছ হ'ব লাগে বাৰু বোলাচোন কি হয় চাওক নাই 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 ছাৰ মই তালৈ নাযাওঁ তাত গ'লে মোক একেবাৰে বান্ধিলে মাৰি পেলাব মই আছো নহয় তুমি ভয় কৰিব নালাগে বোলা ঐ দাদা বেচ চেণ্ডেলযোৰ পিন্ধা বোলা শুনা আহক বোলা হেল্ল' অঁ বাবা ভাল বুলিনো কি কবি আৰু এনেই মোৰ আজিকালি গাটো দেখোন বেয়া লাগিয়ে থাকে এই ভাল এই বেয়া ফুৰ্তিতে থাকো টেনচন একো নলয়ে দেখোন তাতে বুঢ়াটোৱে মোক জ্বলাই জ্বলাই খাই নহয় এদিনো হ'বলৈ মুখখনৰ খজতেই নমৰাকৈ থাকিব পাৰে থ বুঢ়াটোৱে কি মৰমত মোৰ লগত কাজিয়া কৰিব জ্বলাই জ্বলাই খাইছে মোক আছে আছে ওচৰতে আছে মোৰ সতে আকৌ কি কাজিয়া কৰিব পাৰি তাকে পাগলি আছে চাগে মনে মনে তই কথা পাতিবি নেকি অঁ হ'ব দে হ'ব হ'ব তই যদি ব্যস্ত আছ নালাগে দে তহঁতলৈ বৰকৈ মনত পৰি আছো ৰবাৰ্টক যে কিমান দিন দেখা নাই এই থক এই ভিডিঅ' কলিঙত দেখা পালে কিটো হ'ব ফোনটো কোচত ল'লে নাতিটো কোচত লোৱা নহয় নহয় হ'ব বাৰু দে অঁ শুনচোন তাক অসমীয়াটো ঘৰতে ভালকৈ শিকাবি ব্যাকৰণ শুদ্ধকৈ শিকাবি নিজৰ ভাষাটো ইউএছত থাকিও ভালকৈ ক'ব পৰাটো বৰ ডাঙৰ কথা অঁ হ'ব বাৰু দে থক এই ৰবাৰ্টটো এতিয়া সঁচাকৈয়ে বৰ ডাঙৰ হৈ গ'ল They were 20 minutes into it when a boy in the third মুহতে বেছি ভাগি কথা পাতোতে ইংৰাজীতে পাতে coming a smile এতিয়া একো কবই নোৱাৰা হ'ল নিজৰ নাতিটোৰ কথাটো গুৰুত্ব নিদিয়াকৈ থাকিব পাৰে What's your position on gun control now? The young man asked him মানুহে ঠিকেই কয় বুঢ়া হলে পৰকিতি লৰে কোৰ্টত যুক্তি দিবলৈ পঢ়োতে পঢ়োতে কিবা গণ্ডগোল হ'ল আমাৰ ৰবাৰ্টে কিন্তু সুন্দৰ ইংৰাজী কয় এইষাৰ কিন্তু বৰ সুন্দৰ লাগিছে দেই আপ্তবাক্য মানে ফকৰা যোজনা আমাৰ অসমীয়াত হ'লে এনেকুৱা হ'ব বোলে আছে গৰু নাবাই ভাল হোৱাতকৈ নোহোৱাই ভাল নাই মোমাইতকৈ কণা মোমায়ে ভাল দেউতা অ' দেউতা এই ডাঙৰ কথা হৈছে কি হৈছে ভূত ভূত আমাৰ মাইনা কলেজৰ পৰা আহিল নে নাই তই চাই আহগে যাচোন তাইকনো এতিয়া কেলে তাই ইংৰাজী সোমোৱাই মাজে মাজে ধুনীয়াকৈ কথা ক'ব জানে অঁ তাইলৈ দেখা নাই নিজকে স্মাৰ্ট বুলি ভাবিছে আপোনালোকে হুলস্থুলখন নকৰিবচোন কি জাল কৰিবাহে তুমি
যোগিনী পোহা মানুহ এইটো ইয়াৰ গাত এটা ডাঙৰ বিৰাই লম্বিছে এলা বচা কথা নহয় কিন্তু কৈ থলো সেইবুলি ইয়াত মানৱ অধিকাৰৰ কথা আছেতো ৰ'ব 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 বৰজনা তেওঁৰ কথাখিনি ভালকৈ শুনিবলৈ দিয়কচোন তদন্তটো ভালকৈ কৰিব লাগিব তদন্ত কৰিবই লাগিব এক মিনিট এক মিনিট এক মিনিট হুলস্থুল নাই কোনো হুলস্থুল নাই ছাৰ ছাৰ মই ছাৰ একেবাৰে ডিউটিতে আছো ইয়াত মানে আইন শৃংখলা একেবাৰে ভংগ ছাৰ এজনক গুৰলা গুৰকে পিটিছে ছাৰ বহুত মানুহে পিটিছে মই ছাৰ থানালৈ ওলাই আহোঁতে দেখি ছাৰ জঁপিয়াই পৰিব লগা হ'ল আমি কোনেও মাৰপিট কৰা নাই ৰাইজ আপোনালোক সাক্ষী আছে আমাক সকলোকে ফচাব বিচাৰিছে দস্তুমত ল'ৰাটোৰ অৱস্থা বেয়া দেখি মই বেজক ফোন কৰি মাতি আনিছো ছাৰ আপুনি চিন্তা কৰিব নালাগে মই সকলো মেনেজ কৰি মই গৈ আছো এয়া ঘৰুৱা আখেজ পুৰাবলৈ থানাত ফাঁকি দিছে এই অমৰাৱতীত ৰাতি ৰাতি কোনে অশান্তি কৰে আমি দেখি আছো নহয় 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 ছাৰ আপোনাক নাই কোৱা ছাৰ আপোনাক নাই কোৱা ছাৰ হ'ব ছাৰ ৰাখিছো আণ্টি আপুনি ৰ'বচোন আমি এইবোৰ ব্যৱস্থা কৰি আছো চাওক এইবোৰ আপোনালোকৰ অন্ধবিশ্বাস ৰাইজ ফুকনদাই মানে ফুকন ছাৰে কিবা এটা কৈছে আপোনালোকে মন দি শুনকচোন কওক আমি শুনিয়ে থাকিম চাওক এইবোৰ কোনো ভূত প্ৰেতৰ কথা নহয় তেওঁ হয়তো কিবা কাৰণত মানসিকভাৱে ভাৰাক্ৰান্ত হৈছে হয় হয় মেণ্টেলি যেতিয়া কোনোবা মানুহ ডেষ্ট্ৰয় হ'বলৈ আৰম্ভ কৰে তেতিয়া বহুত প্ৰব্লেম হয় খাব নোৱাৰে শুব নোৱাৰে আৰু বহুত কিবা কিবি কৰি পেলাব পাৰে কালিৰ চৰাউল হৈ পৰহিৰ গীত গায় ঐ ইন্দ্ৰ আমাৰ মাইনা কলেজৰ পৰা আহিল নে নাই তই চাই হাগে যাচোন তাইকনো এতিয়া কেলে তাই ইংৰাজী সোমোৱাই মাজে মাজে ধুনীয়াকে কথা ক'ব জানে অ তাইলে দেখা নাই নিজকে স্মাৰ্ট বুলি ভাবিছে নাই নাই এইবোৰ কথা হ'ব নোৱাৰে নহয় এইটো বীৰেণ পুলিছে নিজে আহি মোৰ কথা শুনক আপোনালোকে ভয় খাব নালাগে আজি কেইদিনমানৰ পৰা চিত্ৰৰ মনটো ভাল নহয় মই জানো তেওঁ ঘৰুৱা সমস্যাও হ'ব পাৰে তেওঁ গাখীৰ দিবলৈ আহোঁতে দেৰি হয় মোক তেওঁহঁতে কথা পাতিবলৈ দিয়ক ফুকনদা আৰু মই তেওঁহঁতে ভিতৰলৈ গৈ ভালকৈ কথা পাতিম নাই নাই তদন্তত পুলিচ লাগিব নহ'ব সকলো জনতাৰ সন্মুখত ফেচলা হ'ব লাগিব ফেচ টু ফেচ হাইজাত যোৱা এটাও দেখা দেখি নাই অকলে অকলেনো আৰু কিমান খেলিবা জানো ক'ত মৰিবলৈ গ'লে মাৰোত মৰা কেইটা ঐ ঐ লাতু এই এতিয়া মই আপোনাৰ লগত কথা পাতিবলৈ সময় নাই আৰু কেমো খেলিব নোৱাৰো হেৰৌ কথাটো কি হেৰি কটকি হেই এই কিবা বোলে হুলস্থুল লাগিছে মই অলপ ক্লাবৰ পৰা আহোঁ দেই হেৰৌ ৰচোন ৰ ৰ ৰ ৰ ঐ বৰদেউতা দেৰি হৈছে ইমাৰজেঞ্চি হেৰৌ হৈছে ভূত ওলাইছে ভূত কেম খেলা ভূত অ ৰ'বচোন কেম খেলা ভূত যদি সেইটো আপোনাৰ গাতে লাগিব লাগিছিল চিত্ৰ বাহাদুৰৰ গাত লাগিল যে আমাৰ গোৱাল চিত্ৰ অ সি কৈছে কি এ তাৰ বোলে কোনোবা কেম খেলা ভূত এটাই ব্যৱসায় নষ্ট কৰিছে আজি গোটেই মানুহ গোট খাই আজি ভূত খেদিবই এ এতিয়া মই এনেকৈ বুজাই থাকিলে মোৰ ভূতৰ দৰ্শনেই নহ'ব যাই যদি বলক অ ই মানে মুকি ফচাব নেকি এতিয়া এ বলচোন বল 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 এ ধৰিব লাগিব অ আহক প্ৰণাদৰ গাত একো দুখ নাইতো পাঁচ বছৰ বয়সত সি কি বুজি পাই ন ভগৱান আছে বুলি কৈ দিলে কিন্তু ভূত না না ভূতৰ কথা মই নকওঁ কিন্তু প্ৰণাদ ক'বলৈ পাহৰিলে এক মিনিট বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ মিছা মিছি হুলস্থুল কৰি থাকিলে একো লাভ নাই তাক ভালকে কথাবোৰ সুধিবলৈ দিয়া কিবা এটা হৈছে ভাল হ'ব মই আছো একো নহয় মহাচোন বহা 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 কোৱাচোন তোমাৰ হ'ল কি ভূতটো মানে কোনো চকুটি নেদেখে ন তই দেখিছনে নাই সেইটো ক পুলিচ হিচাপে কৰ্তব্যটো কৰিব লাগিব নহয় ছাৰ ওপৰত আকৌ জবাবদিহি হ'ব লাগিব নহয় ৰচোন তোৰ কি হৈ থাকে বুলি কৈছ একদম কান্ধত উঠি এই যে তাল তাল
এ না না ছয়ন কি আছিলে বহুতো কি কৈছ এইবিলাক না না মানে তালমে ছয়ন মানে ও তাল নথকা বুঝা তাল বুঝাই আহে নাকি না না রাজা বিক্রমৰ কান্ধ যে থাকে ও বিক্রম বেতালৰ কথা কৈছ হ্যাঁ হ্যাঁ এই রকম মোর কান্ধ দুটি কান্ধ পকাই থাকে একেবারে গধুর গধুর লাগে এইসব দুঃখ সব প্রহ্লাদর গান এক মিনিট কটকী সাহাব ই কিবা কইছে নেকি কোয়াটো বহুতেই কইছে কিন্তু লিংক ফেল কইছে ইয়াক এনেকুৱা অৱস্থা কৰা যদি কাৰোবাক পাওঁ নহয় এই হ'ব ৰ মোক একেবাৰে ক্ষমা কৰি দিয়ক মই ৱেবছাইটো কেনেকৈ কৰিম বহুত মোৰ একেবাৰে কান্ধতে উঠি থাকে কিন্তু তই কৈছিলি সেইটো বাঁহকটা গাঁৱৰ লোচনহে কেম খেলা ভূত হ'ব ৰ ইয়াৰ ভূত মইহে খেদিব পাৰিম মই আৰু কেৰম নেখেলো হ'ব তোৰ গাত সেই বাঁহকটা গাঁৱৰ লোচনৰ ভূতটোহে লাগিছে শুন সি মোৰ ভাল বন্ধু তাক মই এবাৰ কৈ দিলেই সি তোৰ গাৰ পৰা গুচি যাব চাওঁ তোৰ কাণখন দে কাণ মুচৰিব নেকি হেৰ কথা ক'ম দে কাণখন দে মই এতিয়া মন্ত্ৰ মাতি দিলোঁ সি তোৰ গাত আৰু নাথাকে এতিয়া অকণমান ভাল পাইছনে পাইছো পাইছো শুন মোৰ মন্ত্ৰটো কিন্তু তই কাৰো আগত নকবি নহ'লে সি কিন্তু আকৌ আহি তোৰ গাত লম্ভেই যাব মই কাকো নকওঁ কাকো নকওঁ মই একেবাৰে চুম একদম মই পুৰা ভাল হৈ গ'লো প্ৰহ্লাদৰ গাত একো দুখ নাই তোৰ পাঁচ বছৰ বয়সত সি কি বুজি পাই ন ভগৱান আছে বুলি কৈ দিলে কিন্তু ভূত না না ভূতৰ কথা মই নকওঁ কিন্তু প্ৰহ্লাদক ক'বলৈ পাহৰিলে তেন্তে চাম মই যাওঁ আপুনিয়ে মোক কি মন্ত্ৰ গালেহে মই কিন্তু তোমাতকৈ ডাঙৰ বেজ বুলি কাহানিও নিজকে জহোৱা নাই শুনা সকলো ভূতকে বিহ লঙনীয়ে জাৰি খেদিব নোৱাৰি অমরাবতী বাহ এ বাহ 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 অমরাবতী বাহ